মৰাণ মহকুমাৰ আন্তঃগাঁথনি উন্নয়নৰ দাবীত বৃহত্তৰ মৰাণ উন্নয়ন সমিতি আৰু অসমীয়া যুৱ মঞ্চৰ উদ্যোগত ৰাজহুৱা সভা। মৰাণ সমষ্টিৰ পূৰ্বৰ নাম মৰাণ বাহল ৰখাৰ দাবী, মৰাণক উপজিলা হিচাপে ঘোষণা কৰাৰ দাবী। মৰাণৰ বিশিষ্ট সমাজকৰ্মী যতীন চুতীয়াৰ সভাপতিত্বত অনুষ্ঠিত সভাত উদ্দেশ্য ব্যাখ্যা কৰে সদৌ অসম চুতীয়া ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা ক্ষীৰ শইকীয়াই। বিশিষ্ট ব্যক্তি হিচাপে উপস্থিত থাকে বিশিষ্ট সাংবাদিক তলিক্য চেতিয়া, বিশিষ্ট সমাজকৰ্মী দয়ানন্দ বৰগোহাঁই, প্ৰদীপ সেন শৰ্মা, কাজল কুমাৰ দাস, সত্যনাৰায়ণ আগৰৱাল, মিলু খান, আগস্তুৰ ডিব্ৰুগড় জিলা সমিতিৰ সভাপতি দীপক নেৱাৰ, অসীম বৰুৱা, পবিত্ৰ চুতীয়াৰ লগতে বহু কেইগৰাকী বিশিষ্ট ব্যক্তি। সহযোগত অনুষ্ঠিত হোৱা আজি ৰাজহুৱা সভাৰ সিদ্ধান্ত সভা এনেধৰণৰ মৰাণবাসীৰ দীৰ্ঘদিনীয়া যি সমস্যা, বিশেষকৈ প্ৰয়াত অৰুণ গগৈ দেৱৰ চৰকাৰৰ দিনতেই ঘোষণা হোৱা মৰাণ মহকুমাৰ আন্তঃগাঁথনি আজিৰ পৰ্যন্ত উন্নয়ন নহ'ল। সেই সময়তে অংকুৰ ভৰালী নামৰ এগৰাকী বিষয়াক মৰাণ মহকুমাৰ মহকুমাধিপতি হিচাপে নিযুক্ত কৰিছিল, কিন্তু অতি ৰহস্যজনকভাৱে মৰাণ মহকুমাৰ আন্তঃগাঁথনি উন্নয়ন আজি পৰ্যন্ত নহ'ল। সেয়ে আজিৰ সভাৰ সিদ্ধান্ত অনুসৰি মৰাণ মহকুমা আন্তঃগাঁথনি কাম শীঘ্ৰেই কাৰ্যকৰী কৰা, মৰাণ সমষ্টিৰ নাম বিলুপ্ত কৰি মৰাণ সমষ্টিৰ নাম যিটো ঘোষণা কৰিছে পুনৰ মৰাণ সমষ্টিৰ নাম বাহাল ৰখাৰ দাবী জনাইছোঁ। ইয়াৰ লগে লগে মৰাণক উপজিলা হিচাপে ঘোষণা কৰাৰ দাবী জনাই আজি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু এইকেইটা দাবী আমি সমৰ্থনত আগন্তুক দিনত বৃহত্তৰ মৰাণ উন্নয়ন সমিতি আৰু অসমীয়া যুৱ মঞ্চ মৰাণ আঞ্চলিক সমিতিয়ে মৰাণবাসীৰ যৌথ উদ্যোগত, মৰাণবাসীৰ সহযোগত গণতান্ত্ৰিকভাৱে কিন্তু ইয়াতকৈ সবলভাৱে আমি প্ৰতিবাদ কাৰ্যসূচী গ্ৰহণ কৰিম। তাৰপিছতো যদি এইখন বিজেপি নেতৃত্বাধীন হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন যদি চৰকাৰে আমাৰ এই সমস্যাকেইটা সমাধানৰ ক্ষেত্ৰত গুৰুত্ব আৰোপ নকৰে, তেন্তে কিন্তু প্ৰয়োজন সাপেক্ষে আমি আইনৰ কাষ চাপিবলৈ বাধ্য হ'ম।